Hello everyone, কি খবৰ আপোনালোকৰ? আশা কৰিছো সকলোৰে ভাল। আজি আমি এটা ইম্পৰ্টেন্ট টপিকৰ ওপৰত ডিসকাস কৰিম, হেতু হৈছে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। মানে আমি বহুত কিউৰিয়াছ হয় আমাৰ প্ৰাইম মিনিষ্টাৰ অফিচক লৈ যে তেখেত ক'ত আছে, কি কৰি আছে। যেহেতু আমাৰ ইয়াতে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্নমেণ্ট, তো আমাৰ গুৰুত্বটো বেছিকৈ দিয়া হয় প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰক বেছি গুৰুত্বটো দিয়া হয়। হয়নে? তো আজি আমি হেতুৰ ওপৰতে ডিসকাস কৰিম যে কিয় ইমান ইম্পৰ্টেন্ট হয়, কি আছে। Okay, so বেছি দেৰি নকৰি পেলাই let's get started. Okay, in a parliamentary system, okay, parliamentary system ot ki hoy, parliamentary system of government ot ki hoy, the prime minister is the country's real executive head. আমাৰ যেহেতু ইয়াতে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্নমেণ্ট আছে, তো সেই কাৰণে কি কৰা হয় আৰু পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্নমেণ্টক প্ৰাইম মিনিষ্টাৰৰ ওপৰত বেছি ফোকাস কৰা হয়, বেছি গুৰুত্ব দিয়া হয়। ওকে, আৰু যেহেতু আমাৰ ইয়াতেও হেতু সিস্টেম আছে, সেই কাৰণে আমাৰ ইয়াতে প্ৰাইম মিনিষ্টাৰক বেছি গুৰুত্ব দিয়া হয় আৰু তেখেত কি হয় ৰিয়েল এক্সিকিউটিভ হয়। ওকে, যদিও আমাৰ ইয়াতে আমাৰ দেশৰ মুৰব্বী কোন হয় প্ৰেসিডেন্ট হয়, কিন্তু তেখেত কি হয় নমিনেল এক্সিকিউটিভ হয়। ৰিয়েল যিখিনি কাম কাজ সেইখিনি কোনে কৰে প্ৰাইম মিনিষ্টাৰে কৰে। ওকে, ৰিয়েল এক্সিকিউটিভ হেড ডি ফ্যাক্টো এক্সিকিউটিভ, তো তেখেতক কি বুলি কোৱা হয় ডি ফ্যাক্টো এক্সিকিউটিভ বুলি কোৱা হয়, মানে কি তেখেত ৰিয়েল এক্সিকিউটিভ হয়। And the head of the government আৰু আমাৰ সৰকাৰৰ কি হয় তেখেত হেড হয়, মুৰব্বী হয়। আমাৰ যেনেকৈ ভাৰতবৰ্ষৰ মুৰব্বীজন আমাৰ প্ৰেসিডেন্ট হয়, ঠিক তেনেকুৱাকে হেড অফ দ্য গভৰ্নমেণ্ট আমাৰ সৰকাৰৰ মুৰব্বী কোন হয় প্ৰাইম মিনিষ্টাৰ হয়। ওকে, হি ইজ দ্য হেড অফ দ্য ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰ্ছ। ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰ্ছ যি য'ত আমাৰ ডিপাৰ্টমেণ্টছবোৰ আছে তাৰেও কি হৈ যায় আমাৰ প্ৰাইম মিনিষ্টাৰ হেড হয়। The Prime Minister plays a vital role in the appointment of the officers. Okay, এতিয়া চাও constitutional আৰু non-constitutional offices কিছুমান আছে। Constitutional offices হৈছে যে যিবোৰ অফিচেছ আমাক সংবিধানে আমাক প্ৰভাইড কৰিছে, সংবিধানত আছে, আৰ্টিকেলৰ দ্বাৰা কি কৰা হৈছে কিছুমান পোষ্ট ক্ৰিয়েট কৰা হৈছে, আৰু বাকি যিখিনি নন কনষ্টিটিউচনেল মানে আমাৰ সংবিধানত নাই। ওকে, আমাৰ সংবিধানত নাই, পাৰ্লিয়ামেন্টৰ এক্টৰ দ্বাৰা কি কৰা হৈছে নতুনকৈ অনা হৈছে। তো তাতে কিছুমান যিসকল অফিচাৰ্ছ আছে তেওঁলোকক এপইণ্টমেণ্ট কোনে দিয়ে বা এপইণ্ট কোনে কৰে প্ৰাইম মিনিষ্টাৰে কৰে। ওকে, এপইণ্টমেণ্ট অফ প্ৰাইম মিনিষ্টাৰ। এতিয়া প্ৰাইম মিনিষ্টাৰৰ এপইণ্টমেণ্টটো আমি চাওঁ কেনেকৈ কি হিচাপত প্ৰাইম মিনিষ্টাৰক এপইণ্ট কৰা যায়। According to Article 75(1), okay, Article 75(1), মনত ৰাখিব দে আৰ্টিকেল কেইটা খুবেই ইম্পৰ্টেণ্ট দেই। The Prime Minister shall be appointed by the President of India. এতিয়া প্ৰাইম মিনিষ্টাৰক কোনে এপইণ্ট কৰিব প্ৰেসিডেন্টৰ দ্বাৰা, প্ৰেসিডেন্টে এপইণ্ট কৰিব। However, the Constitution does not specify any procedure. যদিও কোৱা হৈছে যে প্ৰাইম মিনিষ্টাৰক প্ৰেসিডেন্টে এপইণ্ট কৰিব, কিন্তু কোনো ধৰণৰ প্ৰচিজাৰ আমাৰ সংবিধানত মেনশন নাই, আমাৰ সংবিধানে দিয়া নাই কোনো ধৰণৰ প্ৰচিজাৰ ৰিলেটিং টু দ্য এপইণ্টমেণ্ট অফ প্ৰাইম মিনিষ্টাৰ। ওকে, as India has a parliamentary system of government, the appointment of prime minister is done accordingly. The parliamentary system of যেনেকুৱা নিয়ম কি আছে আমি ভালকে চাম, যেনেকুৱা নিয়ম সেই হিচাপতে নিয়ম ফলো কৰি পেলাই প্ৰাইম মিনিষ্টাৰক এপইণ্ট কৰা হয়। ঠিক আছে, প্ৰচিজাৰটো তেনেকুৱাকৈ ফলো কৰা হয়। এতিয়া কথাটো হ'ল যে যাকে তাকে প্ৰেসিডেন্টে মানে আমাৰ প্ৰাইম মিনিষ্টাৰ হিচাপে এপইণ্ট কৰিব পাৰে নেকি? নোৱাৰে। যোনে মেজৰিটি ছাপোৰ্ট পাব, যোনে লোকসভাত ফেমাছ থাকিব, তেখেতকে কি কৰা হ'ব মেজৰিটি ছাপোৰ্ট যাৰ তাত থাকিব তেখেতকে প্ৰেসিডেন্টে এপইণ্ট কৰিব এজ আ প্ৰাইম মিনিষ্টাৰ। Okay, people of entire country vote their representatives who are elected as the member of parliament. আমাৰ ইয়াতে কি আছে, আমাৰ ইয়াতে ডেমক্ৰেসি আছে, তো আমাৰ জনসাধাৰণে কি কৰে ৰিপ্ৰেজেন্টেটিভ বাছি উলিয়ায়। ওকে, আৰু সেই ৰিপ্ৰেজেন্টেটিভে পাৰ্লিয়ামেণ্টত গৈ পেলাই আমাক ৰিপ্ৰেজেন্ট কৰে, who then elects the prime minister of the country. এতিয়া তাত গৈ পেলাই মেজৰিটি পাৰ্টিৰ মেজৰিটি যোনে ছাপোৰ্ট পাব সেইজনে কি হৈ যাব প্ৰাইম মিনিষ্টাৰ হৈ যাব, আৰু প্ৰেসিডেন্টে সেই তেখেতকে এপইণ্ট কৰিব এজ আ প্ৰাইম মিনিষ্টাৰ। The party or coalition group having a majority of MPs in the Lok Sabha supports a candidate who is then appointed as, মানে কি প্ৰাইম মিনিষ্টাৰে লাইক আই সেড যে প্ৰাইম মিনিষ্টাৰে কি কৰিব তেখেতক মেজৰিটি ছাপোৰ্ট লাগিব হাউচত, তেতিয়াহে তেখেত কি হ'ব তেখেত ফেমাছ হ'ব লাগিব, মেজৰিটি ছাপোৰ্ট পাব লাগিব, তেতিয়া সেই ব্যক্তিজনক প্ৰেসিডেন্টে এপইণ্ট কৰিব এজ আ প্ৰাইম মিনিষ্টাৰ। ওকে,
Qualification of Prime Minister. It is Prime Minister ki qualification. June to our Prime Minister is a bonwar kisman to qualification like boy. To ki qualification like Bamial of Silo. The qualification of Prime Minister is as follows. He must be a citizen of India. Bharatiyo Nagorik hobo. Next ase he must be a member of either Rajya Sabha or Lok Sabha at the time of taking the oath. Jetia tekhete শপত গ্ৰহণ কৰিব হেখিনি সময়ত তেখেত হয় Rajya Sabha নহলে Lok Sabhar member হব লাগিব. Should become a member of either house within 6 months of being appointed. Etia sauk prothomtu criteria ase je tekhet Lok Sabha ba Rajya Sabhar ki hobo lagibo member hobo lagibo. Okay? Kintu jodi member nohoy Prime Minister hisabe appoint hoi gol tetia he pisot 6 months or bhitorot tekhet hokol ki hobo lagibo as a member elect hobo lagibo from either house of parliament tar pisot he tekhete continue koribo nohole he prime minister jon ki hobo he somar hore tekhetor karyokal thakibo tekhete eri dibo lagibo member hisabe elect hoboi lagibo okay to maximum period kiman 6 months etu ketia ba MCQ ahi jay monot rakhibo Oath or affirmation of Prime Minister. Itia oath or affirmation on ami ki pao Article 75(4) mandates a person to take an oath of office and secrecy before holding the office of PM. Itia GA sakori no hokyo. Kisuman sakori directly hopot grohon hoy kisuman sakori ami ki koribo lage ami nije nijo hopot lobo lage hopot grohon koribo lage je ami ketiao ki nokoru beya kam nokoru amar jikhini kam ase hekini ami bhal dore কৰি যাম তো যেটো প্ৰাইম মিনিষ্টাৰৰ অফিসটো ইমান ৰেসপন্সিবিলিটি থকা অফিস হয় তো অবভিয়াসলি তেখেতেও কি কৰিব লাগিব শপত গ্ৰহণ এটা লবই লাগিব এতিয়া শপত গ্ৰহণত কেনেকুৱা কি ধৰণে হয় হেতু আমি চাও ওকে যে তেখেতে জিয়ে নহক আমাৰ ভাৰতৰ আমাৰ সৰকাৰৰ জিয়ে সিক্ৰেসি হেবু তেখেতে মেইনটেইন কৰি চলিব নিজৰ কামখিনি ভালকে কৰিব ওকে তো বিফোৰ আ পারসন টেকস দ্য ৰেসপন্সিবিলিটি অফ আ প্ৰাইম মিনিষ্টাৰৰ ৰেসপন্সিবিলিটি যিখিনি কাম কাজ লোৱাৰ আগতে he should take the oath under the supervision of the president okay presidentor dara tekhetok hopot grohon dia hoy which is subjectively known as the oath of office and secrecy okay oath of office or secrecy boli jana hoy the prime minister swears in his oath of office etia prime minister e je hopot grohon kore hopot lole no ki koribor karone ki nokoribor karone hekhini ami olopan sao তেখেতে হপটত কি কৰে গ্ৰহণ কৰে চাও আমি টু বিয়াৰ ট্ৰুথ ফেথ এণ্ড এলিগেন্স টু দা কনস্টিটিউশন অফ ইন্ডিয়া যে তেখেতে আমাৰ সংবিধান মানি চলিব তেখেতে ফেথফুলি যি কাম আছে সংবিধানে যি কাম কৰিব দিছে তেখেতক হেতু কাম কৰিব ওকে সংবিধানৰ কেতিয়াও এগেইনষ্টত না যায় টু আপহোল্ড দ্য সভৰেইনিটি এণ্ড ইন্টিগ্ৰিটি অফ ইন্ডিয়া আমাৰ যোনটো অখণ্ডতা সৰ্বভৌমতা সেই বস্তুটো কি কৰিব তেখেতে ডিফেন্ড কৰি চলিব টু ফেথফুলি এণ্ড কনসেনচিয়াছলি ডিসচাৰ্জ দ্য ডিউটিজ অফ হিজ অফিস তেখেতৰ যি কাম কাজ হেখিনি ভালকে ধুনিয়াকে তেখেতে কৰি যাব to do right to all manner of people in accordance with the constitution and the law ঠিক আছে এতিয়া তেখেতে হপত গ্ৰহণত হপত লব যে আমাৰ সংবিধানে যি কয় সেই হিচাপতে মই মোৰ কাম কাজবোৰ কৰি যাম ওকে এতিয়া এটু নহয় যে তেখেত কাৰোবাৰ প্ৰতি পাৰ্শিয়াল হ'ব তেখেতে কাৰো প্ৰতি পাৰ্শিয়াল হ'ব নোৱাৰে পাৰ্শিয়ালিটি কৰিব নোৱাৰে এটু নহয় যে মোৰ ৰিলেটিভৰ লৰা ছোৱালী তাক চাকৰি আগতে দিউ বা তেওঁলোকক অলপ প্ৰিভিলেজেস বেছিকে দিউ বেলেগক চিনি নাপাও বেলেগক দিউ নাই নহব হেতু কৰিলে নহব বা যে ভয়কে চলিলে নহব যে যদি আমাৰ সংবিধানে আমাক এখিনি দি থৈছে কিন্তু যদি এই কামখিনি যদি আমি কৰো তেনেহলে জনসাধাৰণে বেয়া পাব মোৰ বেয়া হ'ব বা ফিয়াৰ এটা ফিয়াৰ হে ফিয়াৰটো কি প্ৰাইম মিনিষ্টাৰ থাকিব নোৱাৰে তেখেতে আমাৰ সংবিধান ফলো কৰিব লাগিব মানি চলিব লাগিব কোনো ধৰণৰ পাৰ্শিয়ালিটি কৰিব নোৱাৰে আৰু কি সকলোকে সমান নজৰেৰে চাব ঠিক আছে কোনো ধৰণৰ ভয় বা বেয়া মনোভাৱ যে অমুকৰ লগত মোৰ ফাইট আছে মই তেখেতক প্ৰিভিলেজেস খিনি যিখিনি আহিছে তেখেতে যিখিনি ডিজাৰ্ভ কৰে নিদিও এনেকুৱা টাইপ কথা আমাৰ প্ৰাইম মিনিষ্টাৰে কি ভাবিব নোৱাৰে তেখেতে নিউট্ৰেলি কাম কৰিব লাগিব আমাৰ সংবিধান মানি চলিব লাগিব ওকে oath of secrecy ইয়াতে কি আছে আমি চাও he vows that he will not discuss anything brought to his attention as a union minister তেখেত কি হৈছে ইউনিয়ন মিনিষ্টাৰ হৈছে তো এটা তেখেতে কি বহুত আমাৰ যিখিনি ভাৰতৰ যিমান সিক্ৰেট টপ সিক্ৰেট বস্তু আছে সব তেখেতে জানে ওকে এতিয়া যিখিনি সিক্ৰেট কথা আছে তেও যদি ফাদিল কৰি দিয়ে সবকে যদি জনাই দিয়ে আমাৰ ভাৰতবৰ্ষৰ কাৰণে অসুবিধা হ'ব না
আমাৰ যিখিনি আমাৰ নেইবাৰিং কাণ্ট্ৰিজ বা যাৰ লগত আমাৰ টাৰ্মছ খুব ঠিক নহয় তেওঁলোকে যদি গম পায় আমাৰ যিখিনি ভিতৰুৱা কথা তেওঁলোকে আমাক কি কৰিব আমাৰ সুবিধা ল'ব সুবিধা পাব হয়নে আমাৰ দেশৰ ভিতৰতে প্ৰব্লেমছ ক্ৰিয়েট হৈ যাব সেইকাৰণে তেখেতে কি কৰে তেখেতে শপত গ্ৰহণতে তেখেতে শপত লয় যে তেখেতে যিখিনি সিক্ৰেসি আছে এজ এ ইউনিয়ন মিনিষ্টাৰ তেখেতে সেইখিনি মেইনটেইন কৰি চলিব ওকে he will communicate such information to anyone only if it helps him to discharge his official duties as a minister etia sao তেখেতে আমাৰ দেশৰ বহুত সিক্ৰেট কিছুমান কথা জানে ওকে বহুত সিক্ৰেট তেনেকুৱা জানে এতিয়া কথাটো হল যে যদি বাই চান্স তেখেতে সেই সিক্ৰেট কথাটো কাৰোবাৰ লগত শেয়াৰ কৰিব লাগে যে সেই মানুহজনৰ লগত শেয়াৰ কৰিলে কি হৈ যায় আমাৰ যিখিনি প্ৰবলেম সেইখিনি শৰ্ট আউট হয় বা আমাৰ সুবিধা হয় আমাৰ যিখিনি দেশবাসীৰ কাৰণে কি হেতু ভাল তো প্ৰাইম মিনিষ্টাৰে যোন মানুহ বিশ্বাসযোগ্য সেই তেখেতৰ লগতহে প্ৰাইম মিনিষ্টাৰে খালি নিজৰ যি সিক্ৰেসি আছে আমাৰ ভাৰতৰ যি সিক্ৰেসি আছে সেইখিনি শেয়াৰ কৰিব পাৰে যদি এই সিক্ৰেসিখিনি শেয়াৰ কৰোতে যদি আমাৰ ভাৰতৰ যদি ভাল হয় একো যদি লোকসান যাতে নহয় তো ইন দ্যাট কেস অনলি প্ৰাইম মিনিষ্টাৰ ক্যান শেয়াৰ দোজ ইনফৰমেশন otherwise he cannot share all those informations okay which are very much top secret তো আশা কৰিছো ইয়ালৈকে বুজি পাইছে Next is a term of the prime minister. Term to silo. The constitution does not define any term. Okay. Etia prime minister kiman homoy thakibo, kiman tekhetor karyokal. Hetu khetrot amar সংবিধানে একো মাত মতা নাই একো কোৱা নাই relating to that normally আমি কি পাও prime minister প্ৰেসিডেন্টৰে কিমান আমি 5 বছৰ পাও তেনেকুৱা কি মেনশনড আছে কিন্তু আমাৰ সংবিধানত ৰিলেটিং টু দা প্ৰাইম মিনিষ্টাৰ তেনেকুৱা একো মেনশন নাই কেতিয়াবা এমসিকিউ আহি যাব পাৰে যে আমাৰ সংবিধানে কি কয় কিন্তু আমাৰ সংবিধানে ৰিলেটিং টু দিস মেটাৰ আমাৰ সংবিধান একো মাত মাতা নাই সংবিধানে ওকে কিন্তু আৰ্টিকল 75 টুত কি কথা আছে ইয়াতে প্ৰাইম মিনিষ্টাৰ শ্যাল হোল্ড অফিস ডিউৰিং দা প্লেজাৰ অফ দা প্ৰেসিডেন্ট কিন্তু আৰ্টিকল 75 টুত আছে যে প্ৰাইম মিনিষ্টাৰে হোল্ড কৰিব only during the pleasure of the president okay However, this does not imply that president has unlimited power to remove the prime minister. Kintu etu mean nokore je presidenter mon gol presidente prime minister ok remove kori dile. Tenekwa nohoy. Jodiu likha ase je pleasure of the president, but it doesn't mean that the president can remove anybody from this post. Okay? Etu nohoy. The president cannot remove the prime minister if he has the support of the majority members. Etia sa prime minister kun hobo lagibo kun hobo paribo jar backot ki thakibo majority support thakibo majority support ase mane candidate jon prime minister hoy ase majority support jodi gusi jay no confidence motion jodi lagi jay tene hole ki hobo hey candidate jon prime minister hoy na thakibo etia yate etue koise je যেতিয়ালৈকে প্ৰাইম মিনিষ্টাৰ মেজৰিটি সাপোৰ্ট আছে তেতিয়ালৈকে তো প্ৰাইম মিনিষ্টাৰ থাকিলে যদি মেজৰিটি সাপোৰ্টটো যদি গুছি যায় তেনেহলে প্ৰেসিডেন্টে কি কৰিব তেখেতক ৰিমুভ কৰি দিব ওকে এটো নহয় যে প্ৰেসিডেন্টৰ মন গল প্ৰেসিডেন্টে প্ৰাইম মিনিষ্টাৰক ৰিমুভ কৰিলে ওহ মেজৰিটি সাপোৰ্ট ইজ দ্য মেইন থিং ভেৰি মাচ ইম্পৰ্টেন্ট মেজৰিটি সাপোৰ্ট থাকিলে প্ৰেসিডেন্টে ৰিমুভ কৰিব নোৱাৰে কিন্তু মেজৰিটি সাপোৰ্ট গুছি গলে প্ৰেসিডেন্টে পাৰে বুজি পাইছে আশা কৰিলো ইয়ালৈকে একো অসুবিধা নাই However, if the Lok Sabha's trust in him is lost, then he has to resign or the president may remove him from office. A Lok Sabha trust gusi jwa mane ki majority support gusi jwa no confidence motion lagi jwa je amar president prime minister je Lok Sabha members ki korile je amar prime minister uporot বিশ্বাস নাই je tekhete amar সংবিধান mani cholibo ba amar kiba bhal koribo pare tenekwa ki jodi no confidence motion ahi jar hekon jodi majority dara pass hoi jay tetia hei junjon prime minister tekhetok president e ki koribo
ৰিমুভ কৰি দিব ওকে তো ইয়াতে আমি এটো বুজি পালো যে মেজৰিটি সাপোৰ্ট লাগিবই লাগিব ওকে এতিয়া আমি চাও ভ্যাকেন্সি এতিয়া ভ্যাকেন্সিৰ ক্ষেত্ৰত কি আহি যায় A vacancy can arise in the office of the Prime Minister in the following ways. যিখিনি আমি এতিয়া পঢ়িম সেই ক্ষেত্ৰত কি হয় Prime Minister অফিসটো vacant বা খালি হৈ যায় completion of tenure okay প্ৰথমটো কি আছে completion of tenure যেতিয়া tenure পাৰ হৈ যাব কাৰ্যকাল যেতিয়া শেষ হ'ব তেতিয়া এতিয়া তাৰে ভিতৰত আমি কি পাম tenure of office of Prime Minister is linked to the life of ongoing Lok Sabha এতিয়া যেটো Prime Ministerক আমি ক'ত দেখো লোক সভাত দেখো হয় না নহয় লোকসভাৰ আমাৰ ইলেকশন ৰি-ইলেকশন কিমান বছৰৰ মুৰে মুৰে হয় 5 বছৰৰ মুৰে মুৰে হয় তো লোকসভা যেতিয়ালৈকে আছে তেতিয়ালৈকে প্ৰাইম মিনিষ্টাৰ আছে তো তেনেকুৱাকে যদি চাব যাও তেখেতৰ লাইফ স্পেন কিমান হ'ব তেখেতৰ 5 ইয়াৰ্স ওকে জেনাৰেল ইলেকশনস ফৰ দা লোকসভা হ্যাভ টু বি কন্ডাক্টেড বাই দা ইলেকশন কমিশন আৰু যি জেনাৰেল ইলেকশনস হ'ব লোকসভাৰ হেতু কোনে কন্ডাক্ট কৰিব হেতু ইলেকশন কমিশন অফ ইন্ডিয়া কন্ডাক্ট কৰিব কেতিয়াবা কোৱেশ্চন আহি যায় যে লোকসভাৰ ইলেকশন কোনে কন্ডাক্ট কৰে ওকে before the completion of the 5 years period a 5 বছৰ লোকসভা নরমালি লাইফ স্পেন কিমান 5 বছৰ হোৱাৰ আগতে ইলেকশন কমিশন অফ ইন্ডিয়া কি কৰিব নতুন ইলেকশন পাতিব ওকে তাৰ পিছত আকৌ সৰকাৰ গঠন তো সেই কাৰণে কোৱা হয় যে এটো লোকসভাৰ লাইফ টাইম হৈছে 5 বছৰৰ মুৰে মুৰে বেলেগ সৰকাৰ তেনেকুৱা আহে বা সেম সৰকাৰে আকৌ এপইন্ট হয় ইলেকশনত জিকে তো সেই কাৰণে প্ৰাইম মিনিষ্টাৰৰ যোনটো লাইফ টাইম এটো কৈছে মানে এজ আ প্ৰাইম মিনিষ্টাৰ এটো 5 ইয়াৰ্স Next আছে আৰু কি ধৰণে ৰিমুভ কৰিব পাৰি ডেথ অৰ ৰেজিগনেশ্যন ইফ দ্য প্ৰাইম মিনিষ্টাৰ ডাইজ সাডেনলি যদি প্ৰাইম মিনিষ্টাৰৰ হঠাৎ মৃত্যু হৈ যায় বা যদি ৰিজাইন ডেট দি দিয়ে দেন দ্য কাউন্সিল অফ মিনিষ্টাৰ্স ইজ অলসো ডিজলভ ঠিক আছে যদি প্ৰাইম মিনিষ্টাৰ ঢুকাই বা যদি প্ৰাইম মিনিষ্টাৰ ৰিজাইন দি দিয়ে তেনেহলে কাউন্সিল অফ মিনিষ্টাৰ কি হৈ যায় ভংগ হৈ যায় তাৰ পিছত নতুন প্ৰাইম মিনিষ্টাৰ এজন এপইন্ট কৰা হয় প্ৰেসিডেন্টৰ দ্বাৰা ঠিক আছে which is usually nominated by the ruling party বা coalition government okay বুজি পালে তো এইখিনি ইম্পৰ্টেন্ট হয় মনত ৰাখিব কাৰ দ্বাৰা আকৌ নতুন প্ৰাইম মিনিষ্টাৰ এপইন্ট হয় প্ৰেসিডেন্টৰ দ্বাৰাই হয় okay who is usually nominated by ruling party বা coalition government next আমি চাও removal যদি রিমুভ কৰি দিয়া হয় if the prime minister loses the confidence of the lok sabha লোকসভায় যদি নো কনফিডেন্স মোশন এখন পাস কৰি দিয়ে ওকে মেজৰিটিৰ দ্বাৰা পাসও হৈ যায় যে আমাৰ পার্টিকুলার এজন যোনজন প্ৰাইম মিনিষ্টাৰ তেখেতৰ ওপৰত বিশ্বাস নাই বা তেখেতে যিখিনি কাম কৰিব লাগে তেখেতে কৰিব পৰা নাই এই যোনটো কনফিডেন্সটো সেই কনফিডেন্সটো যদি নাইকিয়া হৈ যায় তেতিয়াও কিন্তু প্ৰাইম মিনিষ্টাৰৰ কাৰণে প্ৰবলেমটো আহিব পাৰে ইয়াতে কি লিখা আছে আমি চাও if the prime minister loses the confidence of lok sabha then no confidence motion can be introduced তেনেহলে কি লোকসভাৰ যদি কনফিডেন্সটো যদি নাইকিয়া হৈ যায় প্ৰেসিডেন্টৰ পৰা তেনেহলে নো কনফিডেন্স মোশন ইন্ট্ৰোডিউস কৰিব ওকে হেখন কি হ'ব মেজৰিটিৰ দ্বাৰা পাস হৈ যাব ইন দ্য লোকসভা বাই দ্য মেম্বাৰ্স ওকে if it is passed যদি পাস কৰি দিয়া হয় এই যোনখন নো কনফিডেন্স মোশন আহিছে হেখন যদি লোকসভায় যদি পাস কৰি দিয়ে then the government falls and pm has to resign along with the entire council of ministers এতিয়া যোনটো এই নো কনফিডেন্স মোশনটো হেতু যদি প্ৰাইম মিনিষ্টাৰৰ এগেইনষ্টত যায় তেনেহলে প্ৰাইম মিনিষ্টাৰৰ লগত যিমানখিনি কাউন্সিল অফ মিনিষ্ট্ৰীত আছে সেই তেখেতসকলেও একেলগে ৰিজাইন দিব লাগিব ওকে মিনিষ্ট্ৰী ডিজলভ ওকে এতিয়া যদি বাই চান্স কাউন্সিল অফ মিনিষ্ট্ৰীত যিসকল মেম্বাৰ্স আছে তেখেতসকলৰ এগেইনষ্টটো যদি কোনোবা এজনৰ এগেইনষ্টটো যদি এই নো কনফিডেন্স মোশনটো যদি আহি যায় তেনেহলে গোটে কাউন্সিল অফ মিনিষ্টাৰ উইথ দ্য প্ৰাইম মিনিষ্টাৰ মাষ্ট হ্যাভ টু ৰিজাইন সিটটো খালি কৰি দিব লাগিব আশা কৰিছো যে ইয়ালৈকে একো সুবিধা নাই বুজি পাইছে নেক্সট হৈছে আদাৰ ৰিজনস আৰু কি ৰিজনত তেখেতক ৰিমুভ কৰি দিব পাৰি এটো আমি চাই লওঁ PM has to resign if his election is declared void যদি তেখেতৰ election
ইলেকশ্যন হৈ গ'ল কিন্তু কি হৈ গ'ল তেখেতৰ ইলেকশ্যনটো ভইড আছিল ইলিগেল আছিল বা যিয়ে নহওক তেতিয়াও কিন্তু প্ৰাইম মিনিষ্টাৰে কি কৰিব লাগিব প্ৰাইম মিনিষ্টাৰে ৰিজাইন দিব লাগিব though in this case he can continue to hold the office for 6 months within which he has to be elected as a member of parliament এতিয়া চাওক আমি অলপ আগতে কি পাইছিলো যে প্ৰাইম মিনিষ্টাৰ কি হ'ব লাগিব মেম্বাৰ হ'ব লাগিব এমপি হ'ব লাগিব ঠিক আছে আইদাৰ লোকসভা ৰাজ্যসভা যদি বাই চান্স বোলে ইলেকশ্যনত জিকিলে কিন্তু কথাটো হ'ল যে তেখেত মেম্বাৰ নহয় তেতিয়া 6 মাহৰ ভিতৰত হি হ্যাজ টু বি ইলেক্টেড এজ এ মেম্বাৰ ওকে এতিয়া যদি তেখেত যদি এই 6 মাহৰ ভিতৰত যদি মেম্বাৰ হিচাপে ইলেক্ট নহয় মেম্বাৰ যদি নহয় of the parliament তেতিয়া কি কৰিব লাগিব সেই তেখেতৰ এই কাৰ্যকাল খালি 6 মাহ থাকিব তাৰে পিছত কি হ'ব তেখেতৰ যোনটো অফিসটো এটো মানে কি হৈ যাব ইয়াতে আমাৰ কি আছে ভয়েড হৈ যাব কাৰণ কিয় আমাৰ কন্ডিশনে আছে যে তেখেত মেম্বাৰ হ'বই লাগিব কিন্তু যদি মেম্বাৰ যদি নহয় তথাপিও তেখেতৰ হাতত 6 মাহ সময় আছে কিন্তু যদি মেম্বাৰ নহয় 6 মাহ গুছি গ'ল তেনেহলে তেখেতৰ যোনটো ইলেকশ্যনটো হেতু কি হৈ যাব হেতু ভয়েড হৈ যাব আৰু তেখেতে কি খালি কৰি দিব লাগিব ঠিক আছে though in this case he can continue to hold the office for 6 months যদিও মেম্বাৰ নহয় কাৰণ এটো ক্ৰাইটেৰিয়া এটো কোৱালিফিকেশন লাগে যদিও মেম্বাৰ নহয় তেখেতক 6 মাহ দিয়া হ'ব টাইম দিয়া হ'ব হেখিনি সময়তো যদি তেখেত মেম্বাৰ হ'ব নোৱাৰে তেনেহলে কি কৰা হ'ব তেখেতে ভেকেট কৰি দিব লাগিব সিটটো আৰু তেখেতৰ যোনটো ইলেকশ্যনটো হেতু ভয়েড হিচাপে ডিক্লেয়াৰ হৈ যাব আশা কৰিছো যে ইয়ালৈকে আপোনালোকৰ একো প্ৰবলেম নাই Next আছে আমাৰ কি ডিফাৰেন্স বিটুইন ইন্ডিয়ান এন্ড ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ওকে আমাৰ যেহেতু যোনটো পাৰ্লিয়ামেন্টৰ যোনটো আমাৰ কনসেপ্টটো হেতু কোৰ পৰা লোৱা হৈছে ব্ৰিটিছৰ সকলৰ পৰা লোৱা হৈছে হয়নে কিছুমান কনসেপ্ট আমাৰ আছে যিবোৰ আমাৰ বেলেগ বেলেগ নেশনৰ পৰা আমাৰ ফাউন্ডিং ফাদাৰ্স সকলে লৈছে তো যোনটো পাৰ্লিয়ামেন্টৰ যোনটো কনসেপ্টটো হেতু কোৰ পৰা লোৱা হৈছে ব্ৰিটিছৰ সকলৰ পৰা তো আমি এটা তেওঁলোকৰ মাজত আৰু আমাৰ মাজত যোনটো এটা ডিফাৰেন্স কি আছে সেই বস্তুটো আমি একবাৰ ষ্টাডি কৰো The Indian system of government is modeled on the British system. ঠিক আছে আমাৰ যোনটো ইন্ডিয়ান সিস্টেমটো হেতু কিহৰ ওপৰত মডেল কৰা হেতু কিহৰ ওপৰত ডিপেন্ডেন্ট হেতু ব্ৰিটিছ সিস্টেম however it is not a carbon copy of the British system যদিও প্ৰায় একে কিন্তু এটো কার্বন কপি নহয় কনসেপ্টটো তাৰ পৰা লৈছে কিন্তু হেতু কি আমাৰ যোনখন পাৰ্লিয়ামেন্টাৰী যোনটো আমাৰ সিস্টেমটো হেতু একেবাৰে কি নহয় কার্বন কপি নহয় The Prime Minister of British should be a member of lower house ঠিক আছে যিজন প্ৰাইম মিনিষ্টাৰ থাকিব তেওঁলোকৰ ব্ৰিটেইনৰ তেখেতসকল কি হ'ব লাগিব should be a member of lower house or popular house ঠিক আছে lower house or member হ'ব লাগিব while the Indian Prime Minister can be a member of either house of parliament তেওঁলোকৰ নিৰ্ধাৰিত কৰি দিয়া হৈছে যে তেখেতসকলৰ আমি পঢ়িছো 6 মাহ তেখেতকৰ আমি যেতিয়া কোৱালিফিকেশন চাইছিলো যে পাৰ্লিয়ামেন্টৰ মেম্বাৰ হ'বই লাগিব প্ৰাইম মিনিষ্টাৰ হ'ব লাগিলে হয়নে তো আমাৰ যেহেতু পাৰ্লিয়ামেন্ট মানে কি আমি লোকসভা ৰাজ্যসভাৰ কোনো এখনৰ মেম্বাৰ হ'ব পাৰে কোনো এখন সদনৰ মেম্বাৰ হ'ব পাৰে কিন্তু যিসকল ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ তেখেতসকলৰ কন্ডিশনটো কি আছে তেখেতসকল কি লোৱাৰ হাউসৰ মেম্বাৰ হ'ব লাগিব আমাৰ যেনেকে দুখন হাউসৰ যিকোনো এখন হলে হৈ যাব এওঁলোকৰ মেম্বাৰ কি খালি লোৱাৰ হাউসৰ হ'ব লাগিব তেতিয়াহে কি হ'ব প্ৰাইম মিনিষ্টাৰ হ'ব পাৰিব ব্ৰিটেইনৰ আশা কৰিছো যে ইয়ালৈকে আপোনালোকৰ একো অসুবিধা নাই Next আছে only a member of parliament alone is appointed as the prime minister of Britain. Okay? খালি তেৱে খালি কি হ'ব পাৰিব prime minister হ'ব পাৰিব. In India, a person who is not a member of parliament can also be appointed as prime minister for a maximum period of 6 months. এতিয়া চাওক আমাৰ ইন্ডিয়াত আমি চালু যে তেখেত মেম্বাৰ হ'ব লাগিব পাৰ্লিয়ামেন্টৰ কিন্তু বাই চান্স যদি তেখেত মেম্বাৰ নহয় পাৰ্লিয়ামেন্টত তেনেহলে তেখেতৰ হাতত 6 মাহ আছে সেই 6 মাহৰ ভিতৰত তেখেতে কি কৰিব লাগিব মেম্বাৰ হ'ব লাগিব পাৰ্লিয়ামেন্টত কন্ডিশন এটা দি দিছে কিন্তু ব্ৰিটিছৰ সকলৰ কথা হৈ গল যে তেখেতসকল মেম্বাৰ হ'বই লাগিব বুজি পালে মেম্বাৰ হলেহে এপইন্ট হ'ব আমাৰ ইয়াতে যেনেকে টাইম পিৰিয়ড আছে তেখেতসকলৰ নাই within 6 months that member should be elected as a member of parliament okay এখিনি লকে একো অসুবিধা নাই নেক্সট আমাৰ আছে constitutional relation between prime minister and president আমাৰ সংবিধানে কি কৈছে প্ৰাইম মিনিষ্টাৰ আৰু প্ৰেসিডেন্টৰ ৰিলেশনশিপৰ কথা হেতু আমি এতিয়া চাম
Okay. The relationship between the Prime Minister and the President of India is addressed in few sections of Indian Constitution. Eta Prime Minister aru President or relationship to kenekwa hobo he bostu tu kisuman amar article somuhot. Thik ase kisuman article somuhot amar ki kora ase dia hoise. Etu sections na hobo etu articles hobo. Thik ase sections ami IPC t pau, CRPC t pau, evidence at pau. কিন্তু আমি কনস্টিটিউশনত আমি আর্টিকেলস পাও মনত রাখিব ওকে এতিয়া আমি সাম আর্টিকেল 74 এই রিলেশনশিপ টু কোড কোড দিছে আমি বস্তুটো চাও আর্টিকেল 74 ত কি দিছে the president shall act according to the advice of prime minister presidente prime minister or advice ot কাম কৰিব লাগিব prime minister জি কয় presidente এটো কৰিব লাগিব এতিয়া prime minister কাক হেড কৰে নেতৃত্ব কৰে কা কাউন্সিল অফ মিনিষ্টাৰ ঠিক আছে তো প্ৰেসিডেন্টে জিয়ে নকৰে কিয় প্ৰাইম মিনিষ্টাৰ হেড কোনে কাক কৰিব কাউন্সিল অফ মিনিষ্টাৰ তেখেতসকলে এডভাইস কৰিব প্ৰেসিডেন্টক The president can only ask the council to reconsider any advice. এটি আমি সামছে ঠিক আছে প্রেসিডেন্ট তো কি হয় আমার দেশৰ মুৰব্বী হয় তো বাই চান্স কিবা এডভাইস প্রাইম মিনিষ্টাৰে বা কাউন্সিল অফ মিনিষ্টাৰে যদি দিয়ে আমাৰ প্রেসিডেন্টক তেনেহলে প্রেসিডেন্টে কি মানিবই লাগিব নেকি এটুত কি আছে এটা কন্ডিশন আছে যে প্রেসিডেন্টে কি কৰিব পাৰে ৰিকনসিডাৰৰ কাৰণে হে এডভাইসটো প্ৰাইম মিনিষ্টাৰ কাউন্সিল অফ মিনিষ্টাৰক তেখেতসকলক দিব পাৰে যে আপোনালোকে যে মোক যে এডভাইসটো যে দিলে সেই বস্তুটো আপোনালোকে এবাৰ ৰিকনসিডাৰ কৰি চাওকচোন এবাৰ চালিজাৰি চাওকচোন হেতুৱে পাৱাৰ ঠিক আছে যে আপোনালোকে এবাৰ চাওক এটা নেক্সট আকৌ যেতিয়া ঘূৰি আহিব হে এডভাইসটো প্ৰেসিডেন্টৰ তাত তেতিয়া কিন্তু প্ৰেসিডেন্টে হে এডভাইসটো মানিব লাগিব হে এডভাইসটো ফলো কৰিব লাগিব ওকে হে প্ৰথমবাৰে যে প্ৰেসিডেন্টে হে এডভাইসটো ৰিকনসিডাৰ কৰাৰ কাৰণে তেখেতসকলক দিব পাৰে প্ৰাইম মিনিষ্টাৰক কিন্তু নেক্সট টাইম যেতিয়া আকৌ ঘূৰি আহিব এডভাইসটো চেঞ্জেস বা উইদাউট চেঞ্জেস জিয়ে নহ তেতিয়া কিন্তু প্ৰেসিডেন্টে হে এডভাইসটো মানিব লাগিব হ্যাজ টু ম্যান্ডেটৰিলি মানে বাউন্ড হয় যে মানিবই লাগিব ওকে ফলো ইট দ্য সেকেন্ড টাইম আশা কৰিছো যে ইয়ালৈকে একো অসুবিধা নাই কিছুমান ওয়ার্ড আছে ভাৰি ভাৰি যি সকলে আমাৰ পলিটি প্ৰথমবাৰ পাইছে তেওঁলোকৰ কাৰণে অসুবিধা হ'ব পাৰে বাট ষ্টিল চেষ্টা কৰিছো যাতে আপোনালোকৰ কাৰণে একেবাৰে যাতে ইজি হয় আৰু ইয়েস ভাৰি ভাৰি ওয়ার্ড আছে কিন্তু যেতিয়া আপোনালোকে মিনিংটো চাব ন একেবাৰে পানী ওকে ঠিক আছে নেক্সট আছে আমাৰ আৰ্টিকেল 75 এতিয়া আৰ্টিকেল 75 ত কি আছে This article mentions three things. A article to a tinita kotha koise. Ki koise? The president appoints the prime minister and president appoints other ministers on the advice of the prime minister. ঠিক আছে? Presidente prime minister ok appoint kore. Ami already paisu je prime minister ok kune appoint kore. Prime minister ok kune appoint koribo presidente kore. And the president appoints other ministers. Aru baki ji council of ministry ba ji baki ji ministers ase. তেখেত সকলকো প্রেসিডেন্টে অ্যাপয়েন্ট করে বা কার এডভাইজত করে পিএম প্রাইম মিনিষ্টাৰে কি কৰিব এখন লিষ্ট বনাই পেলাই দিব যে মই মোৰ ডিপাৰ্টমেন্টৰ অমুক বিচাৰো তো তাৰ পিছত হে লিষ্টখন দিব প্ৰেসিডেন্টক হে প্ৰেসিডেন্টে কি কৰিব হে নিয়ম অনুসাৰি এপয়েন্টমেন্ট দিব ওকে মনত ৰাখিব প্রাইম মিনিষ্টাৰক এপয়েন্ট কৰে প্ৰেসিডেন্টে আৰু বাকি মিনিষ্টাৰ সকলক প্রাইম মিনিষ্টাৰৰ এডভাইজত প্ৰেসিডেন্টে এপয়েন্ট কৰে এটো ইম্পৰ্টেন্ট হয় এটো পাহৰি না যাব এমসিকিউজ আহে ইয়াৰ ওপৰত Ministers hold their office during the pleasure of the president. The minister okole jitia president or pleasure leke mane jitia president khush thakibo okay the president shall administer the oath of office and of secrecy to ministers before he enters his office so প্রেসিডেন্টে কি কৰিব এই শপত গ্ৰহণটো যে ইয়াতে শপত গ্ৰহণৰ কথা কৈছে যে তেখেতে নিজৰ কামটো ভালকে কৰিব সিক্ৰেসি মেইনটেইন কৰি চলিব অফিসটো এন্টাৰ কৰাৰ আগত okay Next is our Article 78. All decisions taken by Council are communicated to the President by the Prime Minister. Prime Minister ki kore ekhon breeze create kore between the Council of Ministers. Okay? Prime Minister ki kore ekhon breeze create kore. Kar mazot Presidentor mazot aru Council of Ministeror mazot. Etia Council of Ministry ji hobo Prime Minister ki koribo he information khini President ok dibo. যে কাউন্সিল অফ মিনিষ্ট্ৰীত কি আইছে কি এজেন্ডা কি লৰ ওপৰত ডিসকাস হৈ আছে বা এটসেট্ৰা কাৰণ কিয় পাৰ্লিমেন্টৰ পৰা লাষ্টত গৈ প্ৰেসিডেন্টৰ তাতেই যাব ন ফৰ হিজ সিগনেচাৰ তো এই ক্ষেত্ৰত কি হয় প্ৰাইম মিনিষ্টাৰে এখন ব্ৰিজ ক্ৰিয়েট কৰে কাউন্সিল অফ মিনিষ্ট্ৰীত যি হৈ আছে তেখেতে কি কৰে প্ৰেসিডেন্টক ইনফৰ্ম কৰে ওকে
মানে কমিউনিকেট কৰে হি ইজ দ্য প্ৰিন্সিপাল চেনেল অফ কমিউনিকেশ্যন বিটুইন দ্য প্ৰেচিডেণ্ট এণ্ড কাউন্সিল অফ মিনিষ্টাৰ্ছ তেখেতক কি বুলি কোৱা হয় প্ৰিন্সিপাল চেনেল অফ কমিউনিকেশ্যন বুলিও কোৱা হয় মনত ৰাখিব কেতিয়াবা এমচিকিউতে সুধি দিব পাৰে ওকে প্ৰিন্সিপাল কাউন্সিল অফ প্ৰিন্সিপাল চেনেল অফ কমিউনিকেশ্যন প্ৰাইম মিনিষ্টাৰক কোৱা হয় কাৰণ এওঁলোকৰ মাজত তেখেতে এটা ব্ৰিজ ক্ৰিয়েট কৰে ওকে ঠিক আছে আমাৰ যেহেতু ঈদৰ বতৰ আমাৰ আড্ডা 24/7এও আমাৰ কিছুমান অফাৰ আনিছে যেনেকৈ ধৰক ডাবল ভ্যালিডিটি আপোনালোকে যদি এতিয়া এনৰোল কৰে তেনেহ'লে আপোনালোকে 2 বছৰ আমাৰ লগত পঢ়িব পাৰিব ওকে তো বেছি দেৰি নকৰি কাৰণ অফাৰ এণ্ডিং চুন বেছি টাইমলৈকে এনেকুৱা অফাৰ নাথাকে আমাৰ যি বেচ ষ্টাৰ্ট হ'ব 28 মাৰ্চৰ পৰা কিন্তু অফাৰটো এতিয়া দিয়া হৈছে তো সোনকালে এনৰোল কৰাওক ডাবল ভ্যালিডিটি ওকে আকৌ যদি কোডটো ইউজ কৰে এই গোটেইখিনি বেচ দেই ইয়াতে গোটেইখিনি বেচ আহি যাব ইয়াতে সব ডাবল ভ্যালিডিটি চলিব ওকে আকৌ যদি কোডটো ইউজ কৰে Y865 তেনেহ'লে যিমান অফাৰ চলি আছে তাতকে আপোনালোকে অলপমান ডিসকাউন্ট পাই যাব আৰু ইয়েস অফাৰটো খালি কি ডাবল ভ্যালিডিটি সো বেচেছতে বেচেছ এণ্ড মাহাপেক তো এতিয়ালৈকে যদি আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু যদি এপটো ডাউনলোড কৰা নাই তেনেহ'লে ডেসক্ৰিপশন বক্সতে লিংকটো পাই যাব তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে চেনেলটো আমাৰ এপটো ডাউনলোড কৰি ল'ব ওকে তো ইয়েস ৰিভিজন দি থাকিব পাহৰি নাযাব যিখিনি পঢ়াইছো কাৰণ পৰীক্ষাত আমি কি কৰিব লাগিব লিখিবই লাগিব আমি কাৰেক্ট হ'বই লাগিব আনসাৰখিনি আমাৰ কাৰেক্ট হ'বই লাগিব আৰু আমাৰ চাকৰি আমাৰ হাতত লাগিবই লাগিব ওকে তো সেই কাৰণে ৰৈ নাথাকিব যদি পঢ়া ষ্টাৰ্ট দিছে সোনকালে যদি পঢ়া ষ্টাৰ্ট দিছে তেনেহ'লে ভাল কথা যদি দিয়া নাই তেনেহ'লে সোনকালে ষ্টাৰ্ট দিয়ক ওকে তো থ্যাংক ইউ ফৰ ওয়াচিং ইয়েস আৰু সেশনটো শেয়াৰ কৰি দিব থ্যাংক ইউ